Hello student, how are you? আশা কৰোঁ ভালে আছা। তো এতিয়া আমি স্টাৰ্ট কৰিম ক্যালকুলাছৰ থাৰ্ড ক্লাছ। আমি ডিফাৰেনশিয়েল ক্যালকুলাছ পঢ়ি আছিলোঁ। ইয়াৰ আগতে দুটা ক্লাছ হৈ গৈছে। এই দুটা ক্লাছত আমি পাঁচটা ফৰ্মুলা শিকিছোঁ। আজি নেক্সট ক্লাছ 6 নম্বৰৰ পৰা আমি স্টাৰ্ট কৰিম। তো সময় নষ্ট কৰি আমি স্টাৰ্ট কৰোঁ। তো আমি আজি পঢ়িম ফৰ্মুলা নাম্বাৰ 6 dx of u to the power n, ddx of u to the power n, য'ত u হ'ল function of x, u হ'ল x ৰ ফলন। যদি u x ৰ ফলন হয় আৰু n টো হ'ল ইয়াৰ পাৱাৰ, তেনেহ'লে ইয়াক আমি ডিফাৰেন্সিয়েট কৰিব পাৰোঁ। তো ইয়াৰ ফৰ্মুলা কি? n to নামিব তলত u n minus 1 into du by dx, এইটো হ'ল ফৰ্মুলা। আমি ইয়াত du by dx কিয় লিখিছোঁ? u to function of x, তো ইয়াক আমি ডিফাৰেন্সিয়েট কৰিব লাগিব। এতিয়া আমি ইয়াৰ এক্সাম্পল ল'ম। এক্সাম্পল ল'লে ক্লিয়াৰ হ'ব। নম্বৰ 1 এক্সাম্পলত আমি চাম y is equal to 3x plus 5 to the power 10. ইয়াতে আমি dy by dx ক্যালকুলেট কৰিব লাগে। তো সলভ কৰিছো আমি dy by dx, y ভ্যালু আমি পুট কৰিম। y ভ্যালু কিমান আছে? 3x plus 5 to the power 10. তো ইয়াতে দুটা টার্ম আছে, কিন্তু এই দুটা টার্মৰ ওপৰত পাৱাৰ আছে। এই দুটা টার্মত x ৰিলেটেড হয়। যেহেতু আমি ডিফাৰেন্সিয়েট উইথ ৰেসপেক্ট টু x সাপেক্ষে অবকলজ কৰি আছো, সো ইয়াতো x আছে। তো এইটো ফাংশন অফ x হৈ আছে, x ৰ ফলন হৈ আছে, x ৰিলেটেড সংখ্যা। তো ইয়াক আমি ডিফাৰেন্সিয়েট কৰিব পাৰিম আমাৰ ফৰ্মুলা নম্বৰ 6 দি। এইটো u টু দি পাৱাৰ n, সো এইটো গোটেই নাম u হিচাপে লম। তো ফৰ্মুলা মতে পাৱাৰ নামিব 3x plus 5 into u and 10 minus 1 n minus 1 into dx of u মানে কি মানে 3x plus 5। তো ইয়াক আমি আৰু ডিফাৰেন্সিয়েট কৰিব লাগিব। আমি তেতিয়ালৈকে কৰি থাকিব লাগিব যেতিয়ালৈকে ddx গুচি নাযায়। তো ইয়াক ডিফাৰেন্সিয়েট কৰিব হ'লে এইটো আকৌ u v w সেই ফৰ্মুলাত গৈছে। সো ইয়াক আমি দুবাৰ কৰিব লাগিব। এইটো u হিচাপে ল'ব লাগিব, এইটো v হিচাপে ল'ব লাগিব। ইয়াৰ আগৰ ফৰ্মুলা নম্বৰ 5 3x plus dx of 5, তো 10 3x plus 5 to the power 9। ইয়াতে 3 কনস্ট্যান্ট x ৰ ফলন, তো 3 ওলাই আহিব, থাকিল dx by dx। আৰু ইয়াতে 5ক x সাপেক্ষে অবকলজ কৰিব লাগিব। আনসাৰ 0। 10 3x plus 5 to the power 9 3 into 1 3 into 1। তো আমি নেক্সট ওপৰত সলভ কৰিম। 3 into 1 আছে, ওপৰত সলভ কৰিম। 10 3x plus 5 to the power 9 into 3। তো আনসার হ'ব 30 into 3x plus 5 to the power 9। তো এই ফৰ্মুলাটো আমি কেতিয়া ইউজ কৰিম? যেতিয়া x ৰ ফাংশন থাকিব আৰু তাৰ ওপৰত কি থাকিব? পাৱাৰ থাকিব। x ৰ ফাংশনটোক আমি u হিচাপে লম আৰু পাৱাৰ হিচাপে লৈ আমি সলভ কৰিম। নেক্সট আমি ইয়াতে আৰু এটা এক্সাম্পল লম। এক্সাম্পল বি। ধৰা আছে y is equal to pz plus 3 to the power 6
ইয়াত আমি ওলাব লাগে dy by dx তো আমি dy by dx ওলাব লাগিব সলিউশন dy by dx y এর ভ্যালু আমি পুট করে দিলু y এর ভ্যালু আছে pz plus 3 to the power 6 এটা সব লাগিব আমি x সাপেক্ষে ইখিনি অবকলন কৰিব লাগে আৰু ইয়াৰ পাৱাৰ আছে কিমান 6 যদি আমি নাম্বার 6 ফর্মুলাত যাও তেনেহলে হেতু যাব হলে ইখিনি ইউ হ'ব লাগিব দ্যাট মিন্স এই তলত থকা d লগত যোনটো টার্ম আছে তাৰ ফাংশন হ'ব লাগিব ইয়াতে কি আছে x আছে ইয়াতে x আছে জানি ইয়াতে x নাই সো যদি ইয়াতে x নাই তেনেহলে এটো x এর ফাংশন হ'ব নোৱাৰে যদি x এর ফাংশন হ'ব নোৱাৰে এই গুটিখিনি কি হৈ যাব কনস্ট্যান্ট কনস্ট্যান্টের পাওয়ার আছে কি 6 তো কনস্ট্যান্টের পাওয়ার 6 থাকিলে এটা যদি কনস্ট্যান্ট হৈ যায় তাহলে কনস্ট্যান্ট dx অফ c কিমান হয় 0 কনস্ট্যান্ট পাওয়ার যিমানে না থাকক কিয় आंसर কি হ'ব 0 হ'ব সো বি কেয়ারফুল যেতিয়া তুমি সলভ কৰিবা এনেকুৱা প্ৰবলেম সদায় চাব লাগিব তুমি ডিফারেন্সিয়েট কৰি আছা উইথ রেসপেক্ট টু কিমান হেতুৰ লগত যদি ৰিলেটেড নহয় যদি এটো ফাংশন নহয় তলৰটো তেনে গুটেখিনি কনস্ট্যান্ট হ'ব আৰু কনস্ট্যান্ট হলে आंसर কিমান হ'ব 0 হ'ব ওকে তো মুছি দিছো এটো মই এতিয়া আমি নেক্সট ফর্মুলা দাম ফর্মুলা নাম্বার 7 ফর্মুলা নাম্বার 7 ফর্মুলা d dx of u into v where u v is the function of x u v কি x এর ফলন যদি u v x এর ফলন হয় তাহলে আমি এক ডিফারেন্সিয়েট কৰিব পাৰো কিন্তু ইয়াতে কথা আছে ইয়াতে ফর্মুলা হল u into v x এর দুটা ফাংশন কি হৈ আছে মাল্টিপল হৈ আছে যদি মাল্টিপল হৈ থাকে তেতে ফর্মুলাটো কি হয় তো প্রথমটো u আছে তো এটোৰ ফর্মুলা u লাই আহিব আমি ডিফারেন্সিয়েট কৰিব লাগিব u লাই আহিব আৰু ডিফারেন্সিয়েট কৰিব লাগিব v dv by dx প্লাস এটো কি হল প্লাস ফর্মুলার প্লাস এইবার কি ওলাই আহিব v ওলাই আহিব এইবার v ওলাই আহিব আৰু ডিফারেন্সিয়েট কৰিব লাগিব কাক ইউক du by dx এইটো হল ফর্মুলা মনত ৰখা টেকনিক যেতিয়া মাল্টিপল হ'ব তেতিয়া কি হ'ব মাজত প্লাস হ'ব প্ৰথমটো u লব লাগিব নেক্সট টু v লব লাগিব তো u লাই আনিব লাগিব v ডিফারেন্সিয়েট কৰিব লাগিব প্লাস ফর্মুলা প্লাস v লাই আহিব এবাৰ v লাই আহিব u ডিফারেন্সিয়েট কৰিব লাগিব আমি এটা এক্সাম্পল ললে বস্তুখিনি ক্লিয়ার হৈ যাব আমি এক্সাম্পল লৈছো y = 3x plus 2 5x plus 4 ইয়াৰ পৰা তুমি কি ওলাব লাগে dy by dx differentiation of y with respect to x তো আমি ইয়াতে সলভ কৰিম এটো সলিউশন dy by dx y এর ভ্যালু আমি পুট কৰি দিম 3x plus 2 5x plus 4 তো দুটা টার্ম ইয়াতে মাল্টিপল হৈ আছে দুটা টার্মতে কি হৈ আছে x রিলেটেড হয় এটো তো x আছে এটো তো x আছে আমি উইথ রেসপেক্ট টু x কৰি আছো তাহলে এটো আমি u লব পাৰো এটো আমি মনে মনে v লব পাৰো এটো মনে মনে u এটো মনে মনে v যদি এটো u হয় ফর্মুলা মতে u লাই আহিব দ্যাট মিন্স 3x plus 2 ওলাই আহিব ডিফারেন্সিয়েট কৰিব লাগিব কাক v এটো v তো v ক আমি ডিফারেন্সিয়েট কৰিম 5x plus 4 next plus formula plus এবাৰ v ওলাই আহিব v কিমান 5x plus 4 আমি ডিফারেন্সিয়েট কৰিব লাগিব কাক u কিমান 3x
3x plus 2 আমি এতিয়া ডিফারেন্সিয়েট কৰিম ইয়াক ইয়াতে কেইটা টার্ম আছে দুটা টার্ম আছে তেনেহলে u plus v plus w হেতু ফর্মুলা যাব তো ইয়াতে দুবার কৰিব লাগিব 5x ddx of 4 plus এখানে কাম হে নেক্সট এটো 5x plus 4 ইয়াতে দুটা টার্ম আছে দুবার ডিফারেন্সিয়েট কৰিব লাগিব 3x ddx of 2 so 3x plus 2 ইয়াতে 5 constant তো 5 ওলাই আহিব dx by dx এটো কনস্ট্যান্ট অফ ডিফারেন্সিয়েট কৰিলে আনসার 0 নেক্সট 5x plus 4 ইয়াতে কিমান ওলাই আহিব 3 থাকিব কিমান dx by dx ইয়াক 2 ডিফারেন্সিয়েট কৰিলে যেহেতু 2 লগত x কোনো সম্পৰ্ক নাই 0 3x plus 2 তো 5 এটো মানে কিমান আছে 1 এটো তো 0 এ হৈ আছে 5x plus 4 ইয়াতে কিমান আছে 3 into 1 তো আমি ওপৰত লিখিছো x plus 2 into 5 plus 5x plus 4 into 3 ইয়াক আমি ফার্দার সিম্পলিফাই কৰিব পাৰো কিমান হ'ব 15x plus 10 15x plus 4 sorry 12 so 30x plus 22 answer होगा तो 30x plus 22 यार की होगा आंसर होगा तो बुझी पाइছা এইটো তো এটা নিউমেৰিকেলত বহুত কেইটা ফৰ্মুলা ইউজ হ'ব পাৰে সেইটো কোনো কথা নহয় আমি প্ৰথম চাব লাগিব স্টেপ ওয়াইজ কৰি যাব লাগিব কৰবাত কিবা প্ৰবলেম থাকিলে নেক্সট তুমি ফর্মুলা চাব লাগিব মেইন কথা ইয়াতে তুমি ফর্মুলা মনত ৰাখিব লাগিব বাকি প্যাটাৰ্নটো সেম এজ ইউজুয়াল যোনটো মানে মই দেখাই আছো একেটা প্যাটাৰ্নতে হৈ আছে মই আৰু এটা এক্সাম্পল লম এটো মই মচি দিছো এইটো ফর্মুলাৰে এনেকুৱা ইকুৱেশ্যন আহিব পাৰে বুলে এনেকুৱা আছে y = 5z plus 3 6x plus 2 dy by dx ক্যালকুলেট কৰিব লাগে আমি সলভ কৰিম dy by dx so dx of 5z plus 3 6x plus 2 equation 2 এটো ফর্মুলা নিচিনা লাগি আছে কিন্তু দেখা থেকে হলে কি হ'ব এনেকুৱা হলে দুটা টার্ম মাল্টিপল হৈ আছে হৈ থাকক কিন্তু আমি চেক কৰি চাব লাগিব যে এক্স্যাক্টলি এটো ফর্মত গৈছে না নাই ফার্স্ট অফ অল মই কৈছো ডিফারেন্সিয়েট কৰোতে তলৰ ডি লগত যোনটো টার্ম থাকে এটো চাব লাগে তলৰ ডি লগত কি আছে x আছে আমি x সাপেক্ষে অবকলন কৰি আছো তেনেহলে এটো ফর্মুলা যাব হলে ওপৰৰ দুইটা টার্মে কি হ'ব লাগিব x ৰ ফলন হ'ব লাগিব এতি x ৰ ফলন হ'ব গলে x ৰিলেটেড হ'ব লাগিব এই টার্মটোত x নাই 5z plus 3 তো এটো x ৰ ফাংশন হ'ব নোৱাৰে যদি x ৰ ফাংশন নহয় তেনেহলে এটো u বুলি আমি ধৰিব নোৱাৰো এটোত x ৰ ফাংশন হৈ আছে যদি এটো x ফাংশন হৈ আছে এটো x ৰ ফাংশন হোৱা নাই তেনেহলে এটো ফর্মুলা আমি নিব নোৱাৰো এটো ফর্মুলা নিব হলে দুইটাই কি হ'ব লাগিব x ৰ ফাংশন হ'ব লাগিব এতিয়া যেটো এটো x ৰ ফাংশন নহয় এটো বেলেগ টার্ম
তেনেহ'লে এইটো আমি কি হিচাপে কনচিডাৰ কৰিব পাৰোঁ চি হিচাপে কনষ্টেণ্ট এইটো কি কনষ্টেণ্ট হিচাপে আমি ল'ব পাৰোঁ কিন্তু এইটো এক্সৰ ফাংচন হৈ আছে যদি এইটো এক্সৰ ফাংচন হৈ আছে কনষ্টেণ্ট টাৰ্ম থাকিলে কি হয় কনষ্টেণ্ট টাৰ্মটো ওলাই আহে চিটো ওলাই আহিব 5z plus 3 into dx of 6x plus 2 এই ক্ষেত্ৰত আমি এইটো ফৰ্মুলা হিচাপে লৈ ল'ব পাৰোঁ যে এইটো এটা ফৰ্মুলা হিচাপে মই লিখি ল'লোঁ কেনেকুৱা ফৰ্মুলা বোলে dx of cu u is the function of x যদি function of x হয় তেনেহ'লে c ওলাই আহিব du by dx এইটো ফৰ্মুলা where u is the function of x এটোক আমি এইটো ফৰ্মুলা হিচাপে কনসিডাৰ কৰিব এইটো c এইটো মনে মনে u টো হ'ল x ৰ ফাংচন তো কনস্ট্যান্ট লৈ আহিল এইটো ফৰ্মুলাত নগল এটি এজ ইউজুৱেল নৰ্মেল যোনটো আমাৰ ডিফাৰেন্সিয়েশন আছে এইটো আমি কৰি গ'লে হ'ল এইটো কেইটা টাৰ্ম আছে দুটা টাৰ্ম কি হৈ আছে প্লাস হৈ আছে যদি দুটা টাৰ্ম প্লাস হৈ আছে তেনেহ'লে u প্লাস v প্লাস w ফৰ্মুলাত যাব সো আমি ইয়াক এক্সট্ৰা কি কৰিব লাগিব ddx of 6x plus ddx of 2 তেনেহ'লে 5z plus 3 6 ওলাই আহিব dx by dx plus 0 তেনেহ'লে 5z plus 3 6 into 1 তার মানে ইয়ার যোনটো ফাইনাল ৰিজাল্ট হ'ব 5z plus 3 into 6 এটা আৰু মাল্টিপল মানে কি সিম্পলিফাই কৰিব পৰা যায় তো এনেকৈ কৰিব লাগিব যে ফৰ্মুলা হুবহু দেখাতেকে গ'লে কি হ'ব চেক কৰি চাব লাগিব ফাংচন অফ এক্স তো ম্যাক্সিমাম স্টুডেণ্টে ইয়াতো ভুল কৰি দিয়ে তো বি কেয়াৰফুল এইটো নোট কৰা হৈ গৈছে ঠিক আছে আমি আৰু এটা ফৰ্মুলা কৰিম ফৰ্মুলা নাম্বাৰ 8 ফৰ্মুলা number 8 মুছি দিল তো ক্যালকুলাস ইমান টান নহয় জাস্ট ফৰ্মুলা খিনি চাব লাগিব আৰু মেথডটো ষ্টাৰ্টিংত যোনখিনি মেথড শিকাইছো সেইটো ফলো কৰিব লাগিব dx of u by v uv function of x তার মানে x থাকা টার্ম ফাংশন অফ x যেতিয়া দুটা সংখ্যা যেতিয়া ডিভাইড হৈ থাকিব তেতিয়া আমাৰ ফৰ্মুলাটো কি হ'ব যদি ডিভাইড হৈ থাকে তেনহলে ফৰ্মুলাটো লাৰ্ন কৰা টেকনিক ওপৰৰ টাৰ্মটো u তলৰ টাৰ্মটো v কেনেকৈ আমি লাৰ্ন কৰিম তলৰ টাৰ্ম স্কয়াৰ হ'ব তলত সেই তলৰ টাৰ্মটো ওপৰত মাল্টিপল হ'ব কাৰ লগত ওপৰৰ টাৰ্মৰ ডেৰিভেটিভৰ লগত ওকে নেক্সট মাইনাস ডিভাইড থাকিলে কি আহে মাইনাস আহে এবাৰ ওপৰৰ টাৰ্মটো মাল্টিপল হ'ব তলৰ টাৰ্মটোৰ ডেৰিভেটিভৰ লগত dv by dx এইটো হ'ল ফৰ্মুলাটো লাৰ্ন কৰা টেকনিক ওপৰৰ টাৰ্মটো x থাকিব লাগিব তলৰ টাৰ্মটো x থাকিব লাগিব থাকিলে কি হয় তলৰটো স্কয়াৰ হ'ব তলৰ টাৰ্মটো ওপৰত মাল্টিপল হ'ব ওপৰৰ টাৰ্মটোৰ ডেৰিভেটিভৰ লগত মাইনাস ডিভাইড থাকিলে মাইনাস এবাৰ তলৰ ওপৰৰ টাৰ্মটো ওলাই আহিব তলৰ টাৰ্মটো ডেৰিভেটিভ কৰিব লাগিব তো আমি ইয়াতে এটা এক্সাম্পল লম এক্সাম্পল লৈ কৰিম এক্সাম্পল y equal to 3x square 3x plus 2 4x plus 7 ইয়াৰ পৰা আমি dy by dx ক্যালকুলেট কৰিব লাগিব আমি dy by dx ওলাম
dy by dx. So d dx of আমি y ভ্যালু পুট কৰি দিম ইয়াতে 3x plus 2 4x plus 7. তো আমি এতিয়া সাম আমি ডিফারেন্সিয়েট কৰি আছো কি x সাপেক্ষে ইয়াতে দুটা টার্ম ডিভাইড হৈ আছে আমি প্রথমে চেক কৰিম দুটা টার্মত x আছে না নাই এটো তো x আছে এটো তো x আছে সো আমি এটো u হিসাবে লব পাৰো এটো v হিসাবে লব পাৰো কাৰণ u v ফাংশন অফ x যদি আছে তেনেহলে আমি এতিয়া এটো ফর্মুলা যাব পাৰো এটো ফর্মুলা মতে তলৰটোৰ স্কয়াৰ তলৰটো কি মান এটো v 4x plus 7 whole square তলৰটোৰ স্কয়াৰ হল এতিয়া তলৰ টার্মটো মাল্টিপল হ'ব 4x plus 7 কাৰ লগত ওপৰৰ টাৰ্মৰ লগত ওপৰৰ টাৰ্মৰ ডেৰিভেটিভৰ লগত ওপৰৰ টাৰ্মটোৰ ডেৰিভেটিভ মানে u কিমান আছে 3x plus 2 তো এই ফর্মুলা এটো পার্ট হৈ গল ইখিনি পার্ট হৈ গল এটা নেক্সট মাইনাস দিলো এই পার্টটো u মাল্টিপল হ'ব u ওপৰৰটো 3x plus 2 ডেরিভেটিভ dv by dx ইয়াতে v তলৰ টার্মটো d dx of 4x plus 7 তো আমি এতিয়া ফর্মুলাত বহাই দিলো এতিয়া আমি সলভ কৰি যাম কেতিয়ালৈকে যেতিয়ালৈকে d dx কুচি না যায় তো আমি নেক্সট এটো সলভ কৰিম 4x plus 7 whole square. So 4x plus 7 ইয়াতে দুটা টার্ম আছে সো যদি দুটা টার্ম আছে তেনেহলে দুবাৰ ডেরিভেটিভ কৰিব লাগিব 3x plus d dx of 2 next minus এটো টার্ম হে হৈ গল 3x plus 2 ইয়াতে আকৌ দুটা টার্ম আছে d dx of 4x plus d dx of 7 তো এতিয়া সলভ কৰি গলে হল এজ ইউজুয়াল দুটো আমাৰ নরমাল মেথড তলত এজ ইউজুয়াল যেটো আছে লিখি থলে হল 4x plus 7 ভাঙিব না লাগে লিখি থৈ দিলে হল 4x plus 7 so ইয়াতে আমি ডেরিভেটিভ কৰিলে 3 কনস্ট্যান্ট ওলাই আহিব 3 into dx by dx এটো কি হ'ব কনস্ট্যান্ট or ডেরিভেটিভ 0 next 3x plus 2 ইয়াতে কনস্ট্যান্ট 4 ওলাই আহিব যদি 4 ওলাই আহিব তেনল থাকিব dx by dx next এটো কি হ'ব 0 কাৰণ ইয়াৰ লগত কোনো রিলেশন নাই ফাংশন নহয় তো 4x plus 7 square 4x plus 7 into 3 into 1 minus 3x plus 2 into 4 তলত আছে 4x plus 7 whole square ইয়াতে 4x plus 7 into 3 minus 3x plus 2 into 4 ইয়াক আমি ফার্দার সিম্পলিফাই কৰিব পাৰো মই কৰা নাই আৰু ইখিনিলৈকে মই ৰাখিছো মাল্টিপল কৰি দিলে হৈ যাব তো মেথডটো মেইন কথা হল আমি মেথডটো জানিব লাগিব যেতিয়া দুটা টার্ম কি হৈ থাকে ডিভাইড হৈ থাকে যেতিয়া দুটা টার্ম ডিভাইড হৈ থাকে তেতিয়া u by v ফর্মুলা দি আমি কি কৰিব লাগিব ডিফারেন্সিয়েট কৰিব লাগিব ঠিক আছে হৈ গৈছে তো এটো মই মুছি দিলো আমি আৰু এটা एग्जांपल লম আগৰটো নিচিনা নাম্বার 8 ফর্মুলা হিসাব মতে হৈ গৈছে মুছিব পাৰো মুছিব তো কিবা এটা বস্তু লিখাত যদি মই সোনকালে মুছি দিছো ভিডিওটো পজ কৰি লয়
লিখি ললে হল next example y is equal to pz plus 3 4x plus 2 4x plus 7 ইয়াক আমি ডিফারেন্সিয়েট কৰিব লাগিব with respect to x তো ইয়াক আমি কেনেকৈ ডিফারেন্সিয়েট কৰিম যেতিয়া dy by dx তো আমি ভ্যালু পুট কৰিম ddx of pz plus 3 4x plus 7 তো এটা আমি চাব লাগিব ইয়াতে দুটা টার্ম ডিভাইড হৈ আছে প্ৰথমে চেক কৰিব লাগিব আমি ডিফারেন্সিয়েট কৰি আছো কি with respect to x তো x টকা টার্ম আছে না নাই দুটা চাব লাগিব এটুত নাই x টকা টার্ম এইটুত আছে তেনেহলে আমি এইটো u by v ফর্মুলাত আমি নিব নোৱাৰো যদি নিব নোৱাৰো তেনেহলে আমি এইটো সলভ কৰিম কেনেকৈ এইটো সলভ কৰা টেকনিক আছে এইটো কি কনস্ট্যান্ট এই গোটেইখিনি মিলি কনস্ট্যান্ট আমি জানো কনস্ট্যান্ট টার্ম সেপারেট হৈ আহে তো আমি ইয়াক কেনেকৈ লিখিব পাৰো ddx of যেটো কনস্ট্যান্ট pz plus 3 into 1 by 4x plus 7 আমি এনেকৈ লিখিব পাৰো তো এইটো c এইটো u এইটো c কনস্ট্যান্ট আৰু এইটো x টকাৰ টার্ম u তেনেহলে ddx of cu ফর্মুলা আমি যে কৰিছিলো তেনেহলে কনস্ট্যান্ট টার্মটো কি হ'ব মাল্টিপল হৈ থাকিলে ওলাই আহে আমি আগতেও কৰিছো dx of ইয়াতে থাকিল 1 by 4x plus 7 আমি এনেকুৱা ৰিলেটেড 1 by ৰিলেটেড কোনো ফৰ্মুলা সব পোৱা নাই তেনেহলে আমি ইয়াক কনভার্ট কৰিব লাগিব বেলেগ প্ৰকাৰে কেনেকৈ আমি ইয়াক dx of এই গুটিখিনি টাৰ্মক ওপৰত লৈ আহিব পাৰিম তো কি হ'ব 4x plus 7 to the power minus 1 তেনেহলে এতিয়া এইটো ফৰ্মুলাত গৈছে কোনটো ফৰ্মুলাত গৈছে এই গুটিখিনি x টকা ফাংচন হয় আৰু তাৰ ওপৰত পাৱাৰ আছে আমি u to the power n অৰ ফৰ্মুলাত লৈ যাম আমি শিকিছো u to the power n অৰ ফৰ্মুলা যদি u to the power n অৰ ফৰ্মুলা শিকিছো তেনেহলে আমি হেইটোত সলভ কৰিম তো pz plus 3 into ইয়াতে u to the power n n অৰ ভ্যালু কিমান আছে -1 তো এইটো নামিব u 4x plus 7 u to the power n থাকিলে কি হয় n u to the power n minus 1 du by dx তো -1 তারপর আর একটা 1 মাইনাস কৰিব লাগিব into du by dx u মানে কি মান আছে 4x plus 7 আছে তো pz plus 3 minus 1 4x plus 7 to the power minus 2 ইয়াত আকত কেইটা টার্ম আছে দুটা টার্ম আছে তো দুবার কৰিব লাগিব u plus v 4x plus dx of 7 চাব লাগিব ইয়াৰ আগৰ ভিডিঅ'টোত কি হৈছিলে তলৰখিনি দেখা পোৱা নাই তো ভিডিঅ' কোড ক্লিয়াৰ নহয় এইটো কমেন্ট কৰি জনালে হ'ল কোনখিনিত মানে ৰৈ যায় তেতিয়া মই মানে চেক কৰিব পাৰিম প্ৰবলেম নাই নেক্সট সলভ হোৱা নাই এতিয়ালৈকে কমপ্লিট মচিলো pz plus 3 into -1 4x plus 7 to the power minus 2 ভিতৰত আছে 4 কনস্ট্যান্ট ওলাই আনিলো dx by dx 7 ক ডিফারেন্সিয়েট কৰিছো আনসার 0 -1 এফালে লৈ আহিলো pz plus 3 4x plus 7 minus 2 4 into 1 তারপর ইয়াতে 4 হৈ আছে তো minus pz plus 3
এইটোক আমি কেনেকৈ লিখিব পাৰোঁ 1/4x + 7 যেতিয়া ইয়াৰ তলত লৈ আহিম স্কুৱেৰ পজিটিভ হ'ব ইনটু কিমান 4 আনসাৰ তো আমি চেক কৰি চাব লাগিব ফৰ্মুলাত গৈছে নে নাই সেইটো হ'ল মেইন কথা যেহেতু মানে অনলাইনত ক্লাছ কৰি আছোঁ ইয়াতে ম্যাক্সিমাম এক্সাম্পল ল'ব পৰা নাযায় তো যিমান পাৰোঁ দিয়াৰ কাৰণে ট্ৰাই কৰি আছোঁ যদি বুজি পোৱা নাই মোক কমেণ্ট কৰিলে হ'ল কোনখিনিত বুজি পোৱা নাই আৰু মানে কি মই লাষ্টত কিছুমান মানে কি ডিফাৰেনশিয়েল ক্যালকুলাস শেষ হৈ যোৱাৰ লগে লগে মই কেইটামান হোমৱৰ্ক বেছিকৈ দি দিম এজ ইউজুৱেল মানে এইটো ফটো হিচাপে তো সেইটো সলভ কৰি মোক জমা দিলেই হ'ল মুছিলো তো এইটো ৰিলেটেড যেহেতু তিনিটা ফৰ্মুলা আমি শিকিলোঁ ইয়াতে এই তিনিটা ফৰ্মুলা ৰিলেটেড মই কেইটামান হোমৱৰ্ক দি দিম তো homework number 1 y is equal to 9x square plus 3 to the power minus 6 ইয়াৰ কি ওলাব লাগে dy by dx ক্যালকুলেট কৰিব লাগে number 2 y is equal to 4t square plus 1 3t plus 2 ইয়াৰ কি ওলাব লাগে dy by dt ক্যালকুলেট কৰিব লাগে আৰু নাম্বাৰ 3 y v is equal to rx plus 5 divided by px plus 2 ইয়াৰ কি ওলাব লাগে dv by dx ক্যালকুলেট কৰিব লাগে ঠিক আছে এখিনি আমি পঢ়িম ভিডিওটোত কৰবাত কিবা প্ৰবলেম হলে এটো কমেন্ট কৰি জনালে হল তো আমি নেক্সট ক্লাছত লগ পাম থ্যাংক ইউ